নমস্কাৰ প্ৰিয় দৰ্শক, মই পাৰ্থ বৰা। নৱমবাৰৰ কাৰণে বিহাৰৰ মুখ্যমন্ত্ৰী হিচাপে শপত গ্ৰহণ নীতিশ কুমাৰৰ। পুনৰ মুখ্যমন্ত্ৰী পদত অধিষ্ঠিত হ'ব নীতিশ কুমাৰ, এইবাৰ কিন্তু বিজেপিৰ সমৰ্থনত। ধ্যান কৰা বিহাৰ ৰাজ্যিক মুখ্যমন্ত্ৰী ৰূপে তেওঁ পদত্যাগ পত্ৰ দিলে, মুখ্যমন্ত্ৰীৰ পদৰ পৰা আৰু ভংগ কৰিলে সেই চৰকাৰখন যিখন চৰকাৰ তেওঁ গঠন কৰিছিল আৰ জে ডি আৰু কংগ্ৰেছৰ সহযোগত। সেইখন চৰকাৰখন ভংগ কৰি তেওঁ বিজেপিৰ সৈতে মিত্ৰতা স্থাপন কৰি পুনৰ চৰকাৰ গঠন কৰিছে। এক বৰ্ণিল ৰাজনৈতিক যাত্ৰা নীতিশ কুমাৰৰ। 1977 চনৰ পৰা ইমাৰ্জেঞ্চিৰ সময়ৰ পৰাই নীতিশ কুমাৰ ৰাজনৈতিকভাৱে সক্ৰিয় আৰু 2000 চনৰ পৰাই তেওঁ মুখ্যমন্ত্ৰীৰ শপত গ্ৰহণৰ প্ৰক্ৰিয়া আৰম্ভ কৰিছে 2000 চনত। সেই সময়ত বিজেপিৰ অটল বিহাৰী বাজপেয়ীৰ সহযোগত, বিজেপিৰ সহযোগত তেওঁ শপত গ্ৰহণ কৰিছিল বিহাৰৰ মুখ্যমন্ত্ৰী হিচাপে। প্ৰথমবাৰৰ বাবে তেওঁ শপত গ্ৰহণ কৰিছিল, কিন্তু তেওঁ 7 দিনহে মুখ্যমন্ত্ৰী হিচাপে থাকিব পাৰিলে। বিধানসভাত, বিহাৰ বিধানসভাত সংখ্যাগরিষ্ঠতা প্ৰমাণ কৰিব নোৱাৰাত তেওঁ মুখ্যমন্ত্ৰীৰ পদবী এৰিবলগীয়া হ'ল, পদত্যাগ কৰিবলগীয়া হ'ল। আৰু বিহাৰৰ আগৰগৰাকী মুখ্যমন্ত্ৰী, প্ৰাক্তন মুখ্যমন্ত্ৰীগৰাকী, 1997 চনৰ পৰা যিগৰাকী মুখ্যমন্ত্ৰী আছিল, ৰাবৰি দেৱী, তেওঁ মুখ্যমন্ত্ৰী হৈ থাকিল। ৰাবৰি দেৱী 2000 চনৰ পৰা 2005 চনলৈ মুখ্যমন্ত্ৰী হৈ থাকিলে। লালু প্ৰসাদ যাদৱৰ পত্নী ৰাবৰি দেৱী 5 বছৰ মুখ্যমন্ত্ৰী হৈ থাকিলে। সেই সময়ছোৱাত নীতিশ কুমাৰ দিল্লীত সাংসদ হৈ আহিলে আৰু দিল্লীত তেওঁৰ দলটোৱে, জে ডি ইউৱে, বিজেপিক সমৰ্থন দিলে। আৰু ইয়াৰ সুবাদতে নীতিশ কুমাৰ বহুবাৰ অটল বিহাৰী বাজপেয়ীৰ কেবিনেটত কেন্দ্ৰীয় মন্ত্ৰী হৈ থাকিল। 2005 চনত জে ডি ইউৱে ৰাজনৈতিক মিত্ৰতা স্থাপন কৰিলে বিজেপিৰ সৈতে, একেলগে নিৰ্বাচনত অৱতীৰ্ণ হ'ল, বিপুল ভোটত জয়ী হ'ল ৰাবৰি দেৱী গোফৰাই। মুখ্যমন্ত্ৰী হ'ল 2005 চনৰ নীতিশ কুমাৰ। 2005 চনৰ পৰা 2010 চনলৈ তেওঁৰ যিসমূহ কাম, সেই কামৰ কাৰণে তেওঁ প্ৰশংসা বুটলা পৰিলক্ষিত হ'ল। বিশেষকৈ তেওঁ সুশাসন বাবুৰ নাম পালে বিহাৰত, যি এক অপসংস্কৃতি, ৰাজনৈতিক অপসংস্কৃতি আৰম্ভ হৈছিল লালু প্ৰসাদ যাদৱৰ, ৰাবৰি দেৱীৰ নেতৃত্বত। সেই অপসংস্কৃতি আঁতৰোৱাত কিছু পৰিমাণে তেওঁ সফল হ'ল। বিশেষকৈ শিক্ষাখণ্ডৰ এক সংস্কাৰ অনাত নীতিশ কুমাৰ সফল হ'ল, যাৰ পৰিপ্ৰেক্ষিতত তেওঁক সকলোৱে এক প্ৰকাৰ সমৰ্থন দিলে বা সকলোৱে প্ৰশংসাৰে উপচাই পেলালে। আৰু সেই প্ৰশংসাৰ কান্ধত উঠি, বুকুচাত উঠি 2010 চনৰ যিটো নিৰ্বাচন, বিধানসভা নিৰ্বাচন, সেই বিধানসভা নিৰ্বাচনো বিজেপিৰ সৈতে এককভাৱে, একেলগে অৱতীৰ্ণ হৈ নীতিশ কুমাৰ জয়ী হ'ল তৃতীয়বাৰৰ কাৰণে। 2000 চনত প্ৰথমবাৰৰ কাৰণে, 2005 চনত দ্বিতীয়বাৰৰ কাৰণে, 2010 চনত তৃতীয়বাৰৰ কাৰণে মুখ্যমন্ত্ৰী পদত অধিষ্ঠিত হ'ল। সকলো ঠিকেই গৈ আছিল 2014 চনত, যেতিয়া বিজেপিয়ে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক সেই সময়ত মুখ্যমন্ত্ৰী প্ৰাৰ্থী হিচাপে প্ৰক্ষেপ কৰিলে। অটল বিহাৰী বাজপেয়ী আৰু আদৱানীৰ ঘনিষ্ঠ নীতিশ কুমাৰে ইয়াত কিছু বাধাৰ সৃষ্টি কৰিছিল, বা তেওঁৰ যি আপত্তি, সেই আপত্তি ৰাজহুৱাভাৱে প্ৰকাশ কৰিছিলে। কিন্তু 2014 চনৰ যি লোকসভা নিৰ্বাচন, সেই লোকসভা নিৰ্বাচনত জে ডি ইউৰ বিহাৰত বিপৰ্যয় হৈছিল। 20খন আসনৰ মাত্ৰ 2খন আসন লাভ কৰিবলৈ সক্ষম হৈছিল। এই বিপৰ্যয়ৰ দায়িত্ব স্বীকাৰ কৰি নীতিশ কুমাৰে পদত্যাগ কৰিলে মুখ্যমন্ত্ৰী পদৰ পৰা। আৰু তেওঁৰে দলৰে জিতেন্দ্ৰ মাজিক মুখ্যমন্ত্ৰী পদবী তেওঁ যাচিলে। জিতেন্দ্ৰ মাজিক কিছুদিনৰ কাৰণে মুখ্যমন্ত্ৰী হৈ থাকিলে। পুনৰ 2015 চনৰ নিৰ্বাচন আৰম্ভ হ'ল। জে ডি ইউৰ পৰা আঁতৰিল জিতেন্দ্ৰ মাজি। জিতেন্দ্ৰ মাজিয়ে হিন্দুস্তান আৱাম মৰ্চা বুলি নতুন এটা দল গঠন কৰিলে 2015 চনত। এইবাৰ নীতিশ কুমাৰৰ জে ডি ইউৱে ৰাজনৈতিক মিত্ৰতা স্থাপন কৰিলে তেওঁৰ ৰাজনৈতিক শত্ৰু লালু প্ৰসাদৰ আৰ জে ডিৰ সৈতে আৰু কংগ্ৰেছৰ সৈতে। আৰ জে ডি, কংগ্ৰেছ আৰু জে ডি ইউৱে বিপুল ভোটত জয়ী হ'ল, চৰকাৰ তেওঁলোকে গঠন কৰিলে 2015 চনত। আৰু লালু প্ৰসাদৰ দুজন পুত্ৰ কেবিনেট মন্ত্ৰী হ'ল সেই চৰকাৰখনত, বিশেষকৈ তেজস্বী যাদৱ, যিজন তেজস্বী যাদৱে দশম শ্ৰেণীৰ দেওনাই পাৰ কৰা নাই, তেওঁ বিহাৰৰ কেবিনেট মন্ত্ৰী হ'ল, মুখ্যমন্ত্ৰী হৈ থাকিল নীতিশ কুমাৰ। এই চৰকাৰখন বেছিদিন নচলিল। 2017 চনত চৰকাৰ চলি থাকোঁতে নীতিশ কুমাৰে আৰ জে ডি আৰু কংগ্ৰেছৰ মিত্ৰতা ত্যাগ কৰি পুনৰ বিজেপিৰে মিত্ৰিয়ালি কৰিলে, বিজেপিৰে মিত্ৰিয়ালি কৰি চৰকাৰ গঠন কৰিলে। সেই চৰকাৰ 2020 চনলৈকে চলিল। 2020 চনত পুনৰ বিধানসভা নিৰ্বাচন, 2020 চনৰ বিধানসভা নিৰ্বাচন বিজেপি আৰু জে ডি ইউৱে একেলগে অৱতীৰ্ণ হ'ল, জয়ী হ'ল এই নিৰ্বাচনত। কিন্তু এইবাৰ জে ডি ইউৰ ফলাফল খুবেই বেয়া হ'ল। জে ডি ইউৱে মাত্ৰ 45খন আসন দখল কৰিবলৈ সক্ষম হ'ল, যি জে ডি ইউৱে 2014 চনত, 2015 চনত 110খন আসন পাইছিলে। কংগ্ৰেছে লাভ কৰিলে 19খন আসন, ইয়াৰ বিপৰীতে বিজেপিয়ে 78খন আসন লাভ কৰিলে। আৰু একক সংখ্যাগরিষ্ঠ, একক সর্ববৃহৎ দল হিসেবে আত্মপ্রকাশ করলে আর জে ডিয়ে, লালু প্রসাদ যাদবর আর জে ডিয়ে 79খন আসন দখল করবলে সক্ষম হল এই নির্বাচন। তো জিতেন্দ্র মাঝির হিন্দুস্তান আবাম মোর্চাই 4খন আসন পালে আর ওয়েসির দল এ আই এম আই এমে 5খন আসন দখল করবলে সক্ষম হল। 2020 চনৰ কথা।
2020 চনত জেডিইউ আৰু বিজেপিৰ চৰকাৰ হল কিন্তু এই চৰকাৰ মাত্ৰ দুবছৰ তিষ্টি থাকিলে দুবছৰৰ পিছত পুনৰ মন সলনি হল নীতিশ কুমাৰৰ 2022 চনৰ আগষ্টত পুনৰ বিজেপিৰ মিত্ৰতা বিজেপিৰ সৈতে সংগ ত্যাগ কৰি কংগ্ৰেছ আৰু আৰজেডিৰ মিত্ৰতা স্থাপন কৰিলে চৰকাৰ চলি থকাৰ মাজতে নীতিশ কুমাৰে পদত্যাগ কৰি পুনৰ চৰকাৰ গঠন কৰিলে বিজেপি আৰু আৰজেডিৰ সৈতে পুনৰ মুখ্যমন্ত্ৰী হিচাপে শপত ল'লে আৰু সেই চৰকাৰ মাত্ৰ দুবছৰ টিকি থাকিলে আৰু ডেৰ বছৰ তিষ্টি থাকিলে আৰু 2024 চনৰ জানুৱাৰী মাহত কংগ্ৰেছ আৰু আৰজেডি সংগ ত্যাগ কৰি পুনৰ বিজেপিৰ লগ লাগিলগৈ নীতিশ কুমাৰ পুনৰ মুখ্যমন্ত্ৰী হিচাপে নৱমবাৰৰ কাৰণে শপত ল'লে 15 বছৰ মুখ্যমন্ত্ৰী কিন্তু 15 বছৰ তেওঁ 8 বাৰ শপত ল'লে আৰু 15 বছৰ আগতে 2000 চনত এবাৰ শপত লৈছিল আৰু ঠাইকে 9 বাৰ তেওঁ শপত ল'লে এইবাৰ এই সুযোগ কেনেকৈ লাভ কৰিলে নীতিশ কুমাৰে বিজেপিত যোগদান কৰাৰ যি নীতিশ কুমাৰে বিৰোধী ঐক্য মঞ্চৰ পোষকতা কৰিছিল যি নীতিশ কুমাৰৰ নেতৃত্বত ইণ্ডিয়া এলায়েন্স গঠন হৈছিল যি নীতিশ কুমাৰে মোদীক প্ৰতিহত কৰিবলৈ বিৰোধী দলসমূহ একত্ৰিত হ'ব লাগিব সেই ধাৰণাৰ সৃষ্টি কৰিছিল সেইজন নীতিশ কুমাৰে এই বিৰোধী এলায়েন্সক ইণ্ডিয়া এলায়েন্সক ত্যাগ কৰি বিজেপিলৈ ঢাপলি মেলিলে কিয় মন কৰিব 26 জানুৱাৰী দিনৰ আগতে অৰ্থাৎ 24 জানুৱাৰী দিনা কেন্দ্ৰীয় চৰকাৰে ঘোষণা কৰিলে ৰাষ্ট্ৰপতি কাৰ্যালয়ৰ যোগেদি যে এইবাৰ ভাৰত ৰত্ন কৰ্পূৰী ঠাকুৰক দিয়া হ'ব কোন কৰ্পূৰী ঠাকুৰ বিহাৰৰ প্ৰাক্তন মুখ্যমন্ত্ৰী দুবাৰকৈ মুখ্যমন্ত্ৰী তেওঁৱে ভাৰতবৰ্ষৰ প্ৰথমজন মুখ্যমন্ত্ৰী তেওঁ যিজনে নিজৰ কাৰ্যকালত নিজৰ ৰাজ্যত অৰ্থাৎ বিহাৰত চাকৰিয়ালসকলক চাকৰিৰ ক্ষেত্ৰত OBCৰ কাৰণে সংৰক্ষণ আৰম্ভ কৰিছিল আৰু গোটেই জীৱন তেওঁ ৰাজনৈতিক জীৱন উৎসৰ্গা কৰিছিল OBCসকলৰ সংৰক্ষণৰ সেই উদ্দেশ্যটোক লৈ আৰু এওঁ হৈছে গুৰু নীতিশ কুমাৰ বা লালু প্ৰসাদ যাদৱৰ নীতিশ কুমাৰে সদায় OBCৰ ৰাজনীতি কৰে এইবাৰো নীতিশ কুমাৰ আৰু লালু প্ৰসাদ যাদৱ যেতিয়া তেওঁলোকে একেলগ হৈ আছিল এখন মঞ্চতে আছিল তেওঁলোকেও জাতিগত জনগণনাৰ সমগ্ৰ দেশতে পোষকতা কৰিছিল আৰু এই জাতিগত জনগণনা নীতিশ কুমাৰে আৰম্ভ কৰিছিল অৰ্থাৎ বিজেপিৰ যি হিন্দুত্ব ৰাজনীতি সেই হিন্দুত্ব ৰাজনীতিক প্ৰত্যুত্তৰ দিবলৈ নীতিশ কুমাৰৰ নেতৃত্বত জাতিগত জনগণনাৰ এক ধাৰণাৰ সৃষ্টি কৰা হৈছিল কিন্তু কৰ্পূৰী ঠাকুৰ যিজন ব্যক্তিয়ে গোটেই জীৱন OBCৰ কাৰণে মাত মাতি গ'ল তেওঁক ভাৰতৰত্ন দিয়াৰ পিছৰ পৰাই ৰং সলনি কৰিলে পৰিকল্পিতভাৱে ৰং সলনি কৰিলে নীতিশ কুমাৰে মোদীক নৰেন্দ্ৰ মোদীক প্ৰশংসাৰে উপচাই পেলালে আৰু তেতিয়াই ৰাজনৈতিক মহলত আৰম্ভ হৈছিল চৰ্চাৰ বা ৰাজনৈতিক বিশ্লেষকসকলে তেতিয়া নিশ্চিতি দিব পাৰিছিল যে নীতিশ কুমাৰে যিকোনো মুহূৰ্ততে এলায়েন্স ত্যাগ কৰিব পাৰে আৰু বিজেপিৰ সৈতে পুনৰ মিত্ৰতা স্থাপন কৰিব পাৰে সেয়াই হ'ল নীতিশ কুমাৰ পুনৰ বিজেপিৰ সৈতে লগ লাগি মুখ্যমন্ত্ৰীৰ পদত অধিষ্ঠিত হ'ল গতিকে সেইজন হৈছে নীতিশ কুমাৰ যিজন নীতিশ কুমাৰক সুশাসন বাবু বুলি জনা গৈছিলে জনাজাত হৈছিল সেইজন নীতিশ কুমাৰক এতিয়া পল্টু কুমাৰ বুলি কোৱা হয় যেতিয়াই মন যায় তেওঁ নিজৰ যি এলিজিয়েন্স সেই এলিজিয়েন্স ত্যাগ কৰি নতুনকৈ ৰাজনৈতিক মিত্ৰতা স্থাপন কৰে কেৱল তেওঁ মুখ্যমন্ত্ৰীৰ চকীখন বচাই ৰাখিবলৈ সেয়া হৈছে নীতিশ কুমাৰৰ ৰাজনৈতিক জীৱনৰ বৰ্ণিল পৰিক্ৰমা ভাৰতৰ ৰাজনৈতিক ইতিহাসত তেওঁৰ নাম সদায় স্মৰণীয় হৈ ৰ'ব তেওঁৰ এই ৰাজনৈতিক কৰ্মকাণ্ডবোৰৰ কাৰণে আয়াৰাম গয়াৰামৰ এক সুন্দৰ নিদৰ্শন এক জ্বলন্ত নিদৰ্শন নীতিশ কুমাৰ এতিয়া ইণ্ডিয়া এলায়েন্সৰ কি হ'ব যাক আমি ইণ্ডিয়া বুলি কওঁ বাৰম্বাৰ ইণ্ডিয়া বুলি কওঁ ইণ্ডিয়া এলায়েন্স কলিতে মৰহি যোৱা পৰিলক্ষিত হ'ল বিশেষকৈ মমতা বেনাৰ্জীয়ে স্পষ্ট কৰি দিছে পশ্চিমবংগত এককভাৱে নিৰ্বাচনত অৱতীৰ্ণ হ'ব কংগ্ৰেছক কোনো এখন আসনেই নিদিয়ে 42খনত কংগ্ৰেছে প্ৰাৰ্থিত্ব দিব CPM বা কংগ্ৰেছক এৰি দিয়াৰ কথাই নাথাকে ইয়াৰ পিছত আম আদমি পাৰ্টীয়ে পাঞ্জাব আৰু দিল্লীতো আসন এৰি দিয়াৰ কথা কোৱা নাই আসন এৰি দিব বিচৰা নাই মহাৰাষ্ট্ৰটো দুভাগত বিভক্ত শিৱসেনা আৰু NCP কেৰালাত কংগ্ৰেছ আৰু CPMৰ সংঘাত কংগ্ৰেছ আৰু CPM যিহেতু ৰাইভেলৰী তেওঁলোকৰ ৰাইভেলৰী এবাৰ কংগ্ৰেছে চৰকাৰ গঠন কৰে এবাৰ CPMয়ে গতিকে লোকসভা নিৰ্বাচন কংগ্ৰেছ আৰু CPMয়ে একেখন মঞ্চৰ তলত অৱতীৰ্ণ হোৱাৰ তাতো সম্ভাৱনা কম গতিকে তেনেক্ষেত্ৰত যি এক মুখ্যম আঘাত JDU মুৰব্বীজনে দিলে তাৰপিছত এক থানবান হৈ পৰা পৰিলক্ষিত হৈছে হাহাকাৰ পৰিৱেশৰ সৃষ্টি হৈছে ইণ্ডিয়া এলায়েন্সৰ মাজত আৰু সেই হাহাকাৰ পৰিৱেশৰ সৃষ্টি হৈছে এনে সময়ত যি সময়ত ৰাহুল গান্ধীৰ নেতৃত্বত ভাৰতজোৰা ন্যায় যাত্ৰা চলি আছে পশ্চিমবংগত প্ৰৱেশ কৰিছে ন্যায় যাত্ৰাই মমতা বেনাৰ্জীয়ে কৈছে কংগ্ৰেছৰ সৈতে নিৰ্বাচনত অৱতীৰ্ণ নহয় ভগৱান মান পাঞ্জাবৰ মুখ্যমন্ত্ৰী আপৰ তেওঁ কৈছে কংগ্ৰেছৰ সৈতে নিৰ্বাচনত অৱতীৰ্ণ হোৱাৰ অৱকাশ নাই মাত্ৰ অখিলেশ যাদৱে কিছু প্ৰতিশ্ৰুতি দিছে কংগ্ৰেছৰ সৈতে একেলগে নিৰ্বাচনত অৱতীৰ্ণ হোৱাৰ আন কিন্তু আঞ্চলিক ৰাজনৈতিক দলসমূহে কংগ্ৰেছৰ সৈতে মিটি ৰেলী কৰিব বিচৰা নাই JDUৰ এজন নেতাৰ মতে KC ত্যাগীৰ মতে বিহাৰত যি এক ভংগ হ'ল এই মিত্ৰতা ভংগ হোৱাৰ কাৰণ কিন্তু কংগ্ৰেছ তেওঁ ক'ব বিচাৰে কংগ্ৰেছে আঞ্চলিক ৰাজনৈতিক দলসমূহৰ চৰ্তবোৰ মানি ল'ব নিবিচাৰে গতিকে এনেধৰণৰ ৰাজনীতি পৰিলক্ষিত হৈছে ৰাজনৈতিক সক্ৰিয়তা পৰিলক্ষিত হৈছে বিশেষকৈ নিৰ্বাচনৰ পূৰ্বে ৰাজনৈতিক বিশ্লেষকসকলে ক'ব খোজে যি সময়ত বিজেপিক প্ৰতিহত কৰিবলৈ একেখন মঞ্চৰ তললৈ আহিছিল ৰাজনৈতিক দলসমূহ যি সময়ত তেওঁলোকে বিজেপিক বিভিন্ন সময়ত থকা সৰকা কৰিব লাগিছিল সমালোচনাৰে টাৰ্গেট কৰি ল'ব লাগিছিল বিজেপিৰ তেওঁলোকে নিজৰ মাজতে খাম খেয়ালি বৃদ্ধি কৰিছে নিজৰ মাজতে যুঁজ বাগৰ কৰাতহে তেওঁলোক
অধিক ব্যস্ত হোৱা দেখা পোৱা গৈছে আৰু এয়াই যদি চলি থাকে নিৰ্বাচনৰ সময়লৈকে ইণ্ডি এলায়েন্স নাথাকিবগৈ কংগ্ৰেছে এককভাৱে নিৰ্বাচনত অৱতীৰ্ণ হ'ব লাগিব বাকী ৰাজনৈতিক দলসমূহে এককভাৱে অৱতীৰ্ণ হ'ব আৰু যদি এককভাৱে প্ৰতিটো ৰাজনৈতিক দলে নিৰ্বাচনত অৱতীৰ্ণ হয় তেতিয়া কিন্তু বিজেপিৰ কাৰণে 2024ৰ নিৰ্বাচনৰ পথ আৰু অধিক মসৃণ হৈ যাব বুলি ৰাজনৈতিক বিশ্লেষকে ক'ব খোজে কিন্তু সকলো ওলাই পৰিব নিৰ্বাচনৰ সময়ত নিৰ্বাচনৰ পিছত এই বাতৰি আজিৰ দিনটোত শিৰোনাম দখল কৰিছে আজি নহয় কেইবাদিন ধৰি নীতিশ কুমাৰৰ সংগ ত্যাগ কংগ্ৰেছ আৰ জে ডি ত্যাগ আৰু নীতিশ কুমাৰে কংগ্ৰেছ আৰ জে ডি ত্যাগ কৰাৰ পিছত ইণ্ডিয়াৰ কি হ'ব এই আলোচনাবোৰে এতিয়া গৰম কৰি ৰাখিছে ৰাজনৈতিক আকাশ পতা সমগ্ৰ ভাৰতবৰ্ষত ডি এম কেৰ বাদে কংগ্ৰেছক পোনপটীয়াকৈ সহযোগ প্ৰদান কৰা দল এতিয়ালৈকে ইণ্ডি এলায়েন্সত নাই বুলিয়ে ক'ব পাৰি 28টা দলৰ এক ইণ্ডি এলায়েন্স আছিলে বিৰোধী ঐক্য মঞ্চ আছিলে জে ডি ইউ যোৱাৰ পিছত 27টা দল থাকিলে জে ডি ইউ এটা ডাঙৰ দল যোৱাৰ পিছত এক প্ৰকাৰ মুখ্য আঘাত ইণ্ডি এলায়েন্সত অনাগত সময়ত এই এলায়েন্স কেনেদৰে আগবঢ়াই লক্ষণীয় হ'ব আপোনালোকে মন্তব্য আগবঢ়াব পাৰে দুটা বিষয়ত মন্তব্য এটা হৈছে ইণ্ডি এলায়েন্সৰ কি হ'ব দ্বিতীয়টো হৈছে নীতিশ কুমাৰৰ এই ৰাজনৈতিক পদক্ষেপে অনাগত সময়ত ভাৰতবৰ্ষৰ ৰাজনীতি কোন দিশে লৈ যাব এই সন্দৰ্ভত মন্তব্য আগবঢ়াব পাৰে বিহাৰৰ ৰাজনীতিৰ সকলো ঘটনা আমি লৈ আহিম আপোনালোকৰ ওচৰলৈ কেৱল বিহাৰৰ ৰাজনীতি নহয় দেশ ৰাজ্য বিশ্বৰ সকলো বাতৰিৰ বাবে চাই থাকিব নিউজ 18 অসম নৰ্থ ইষ্ট ধন্যবাদ।